নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক আকৌ স্বাগতম জনাইছোঁ সহায়ক আছাম ইউটিউব চেনেলটিলৈ বন্ধু বান্ধৱীসকল বহুতেই ভাল খবৰ আপোনালোকৰ বাবে ত্ৰিছ হাজাৰটা পথ নতুনকৈ মুকলি কৰা হ'ব আৰু ইয়াতে যিসকলে শিক্ষা মেট্ৰিক পাছ কৰিছে তেওঁলোকে পাৰিব এই পষ্টকেইটাত আবেদন কৰিব আৰু ইয়াতে অনলাইন আবেদন কৰিব লাগিব আমি তো ইয়াৰে ফুল এডভাৰ্টাইজমেণ্টটো চাবলৈ হ'লে আপোনালোকে ভিজিট কৰিব পাৰে ডব্লিউ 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 ডট সহায়ক আছাম ডট ইন আপোনালোকে ভিজিট কৰিব ইয়াতে ভিজিট কৰাৰ পিছত আপোনালোকে সম্পূৰ্ণ ডিটেইলছখিনি ইয়াৰে পাই যাব ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে বন্ধু বান্ধৱীসকল আপোনালোকক এটা সৰু ৰিকুৱেষ্ট কৰিছোঁ যদি আপোনালোকে প্ৰতিদিনে ৰাতিপুৱা সাত বজাত চাকৰিৰ খবৰবোৰ পাই থাকিব বিচাৰে তেতিয়াহ'লে আমাৰ এই ইউটিউব চেনেলটি আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব আৰু সোঁফালে ওলাই অহা বিল নটিফিকেশ্যনটো টিপি থ'ব একেবাৰে নাপাহৰিব নাইবা বন্ধু বান্ধৱীসকল এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত এটা লিংক দি দিছোঁ সেই লিংকত ক্লিক কৰি আপোনালোকে এই পেজখনত আহি যাব পাৰে তো ইয়াৰে ফুল এডভাৰটাইজমেণ্টটো চাবলৈ হ'লে বন্ধু বান্ধৱীসকল আপোনালোকে অকণমান স্কুল ডাউন কৰিব তাৰ আগতে আপোনালোকক এটা ৰিকুৱেষ্ট কৰিছোঁ যদি আপোনালোকে এতিয়াও আমাৰ হোৱাটছআপ গ্ৰুপত জইন হৈ লোৱা নাই জইন হৈ ল'ব নতুন নতুন চাকৰি ইনফৰ্মেশ্যনবোৰ হোৱাটছআপ গ্ৰুপতে আপোনালোকে পাই থাকিব ইয়াতে দিয়া আছে সম্পূৰ্ণ ডিটেইলছখিনি ইয়াৰে এডভাৰ্টাইজমেণ্টটো আহিছে ষ্টাফ চিলেকশ্যন কমিশ্যন অৰ্থাৎ চমুকৈ ক'ব গ'লে এছ এছ চি জব টাইপটো হৈছে ডিফেন্স জব হয়তো বন্ধু বান্ধৱীসকল প'ষ্টটোৰ নাম হৈছে কনষ্টাবল জি ডি পষ্ট কুৱালিফিকেশ্যন বিচৰা হৈছে টেন পাছৰ পৰা লোৱা হৈছে যদি আপোনালোকে ডিগ্ৰী ডিপ্ল'মা পাছ কৰিছে তেতিয়াহ'লে পাৰিব এই পোষ্টকেইটাত আবেদন কৰিব এই পোষ্টকেইটাত আমি অনলাইন আবেদন কৰিব লাগিব আৰু ইয়াৰে লাষ্ট ডে'টটো এতিয়ালৈকে ঘোষণা কৰা নাই বন্ধু বান্ধৱীসকল দুদিন পিছতে ইয়াৰে অফিচিয়েল ন'টিছটো জাৰি হ'ব ত' সেইখন জাৰি হ'লে মই আপোনালোকৰ আগত আকৌ নতুনকৈ ভিডিঅ' বনাই দিম ত' ইয়াতে প'ষ্টসমূহৰ ডিটেইলছবোৰ চাব গ'লে প'ষ্টটোৰ নাম হৈছে কনষ্টেবল জি ডি নং অৱ প'ষ্ট বন্ধু বান্ধৱীসকল ত্ৰিছ হাজাৰটা মুকলি হ'ব প্ৰায় ত' ইয়াতে নাম অফ ডিপাৰ্টমেণ্টসমূহ দিয়া আছে চি এ পি এফ এন আই এ এছ এছ এফ আৰু আছাম ৰাইফল নাম অফ অর্গেনাইজেশ্যন ষ্টাফ চিলেকচন কমিশ্যন অৰ্থাৎ এছ এছ চিৰ তৰফৰ পৰা আহিছে এই ৰিক্ৰুটমেণ্টটো ত' ইয়াতে এলিজিবিলিটি ক্ৰাইটেৰিয়াসমূহ চাব গ'লে এইচ লিমিটটো দিয়া আছে এইচ লিমিট হ'ব লাগিব আপোনালোকৰ মিনিমাম ওঠৰ হ'ব লাগিব আৰু মেক্সিমাম তেইছৰ ওপৰত হ'ব নালাগিব আৰু কোৱালিফিক যদি আপোনালোকে ডিগ্ৰী ডিপ্ল'মা পাছ কৰিছে তেতিয়াহ'লে পাৰিব এই বস্তুকেইটাত আবেদন কৰিব এপ্লিকেশ্যন ফিজ আপোনালোকে ইয়াতে উল্লেখ কৰি দিছে বন্ধু বান্ধৱীসকল এই বস্তুকেইটাত আবেদন কৰিলে আপোনালোকে এশ টকা আবেদন মাচুল পে' কৰিব লাগিব আৰু ইয়াৰে চিলেকশ্যন প্ৰচেছটো চাব গ'লে অৰ্থাৎ বাছনি প্ৰক্ৰিয়াটো দিয়া আছে প্ৰথমতে লোৱা হ'ব কম্পিউটাৰ বেছ এক্সামিশ্যন ফিজিকেল ইফিয়েঞ্চি টেষ্ট আৰু ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট হাউ টু এপ্লাই ইচ্ছুক তথা অৰ্হতা বাৰ্থীয়ে এই বস্তুকেইটাত কেনেদৰে আবেদন কৰিব আবেদন কৰিবলৈ হ'লে আপোনালোকে অফিচিয়েল ৱেবছাইট ভিজিট কৰিব লাগিব এছ এছ চিৰ এতিয়ালৈকে বন্ধু বান্ধৱীসকল ইয়াৰে লিংকটো এক্টিভ হোৱা নাই যেতিয়া ইয়াৰে লিংকবোৰ এক্টিভ হয় কেনেদৰে এপ্লাই কৰে কি কি ডকুমেণ্টছ লাগিব ইয়াতে আবেদন কৰিলে সম্পূৰ্ণখিনি আপোনালোকক ইয়াতে জনাই দিয়া হ'ব অৰ্থাৎ আমাৰ এই চেনেলতে ত' ইয়াতে ডেটবোৰ দিয়া আছে বন্ধু বান্ধৱীসকল মে' মাহতে ৰিলিজ হ'ব ইয়াৰে অফিচিয়েল এডভাৰটাইজমেণ্টটো এইখন আহিছে শ্বৰ্ট এডভাৰটাইজমেণ্টখন আপোনালোকে চাব পাৰে এইখন দিয়া আছে ইয়াতে শ্বৰ্ট এডভাৰটাইজমেণ্ট ক্লিক হেয়াৰ কৰি আপোনালোকে চাই ল'ব পাৰে ত' ইয়াৰে যেতিয়া অফিচিয়েল ন'টিফিকেশ্যনখন জাৰি হয় ইয়াতে আপোনালোকে অপশ্যন পাব ক্লিক হেয়াৰ বুলি ইয়াতে আপোনালোকে ক্লিক হেয়াৰ কৰি অনলাইনো কৰিব পাৰে এই ত্ৰিছ হাজাৰ প'ষ্টসমূহৰ বাবে ত' ভিডিঅ'টো এইখিনিয়ে আছিল বন্ধু বান্ধৱীসকল মাত্ৰ আপোনালোকক জনাই দিলোঁ এটা সৰু ইনফৰমেচন যদি আপোনালোকৰ কোৱালিফিকেশ্যনখিনি মিলে আপোনালোকে এই ত্ৰিছ হাজাৰ প'ষ্টত এপ্লাই অনলাইন কৰিব নিশ্চয় পাৰিব ত' ভিডিঅ'টো এইখিনিয়ে আছিল বন্ধু বান্ধৱীসকল যদি ভিডিঅ'টো চাই ভাল পালে এটা লাইক নিশ্চয় কৰিব আৰু এই প'ষ্টটো আপোনালোকৰ ফ্ৰেণ্ডছৰ মাজত অকণমান শ্বেয়াৰ কৰি দিব হোৱাটছআপতো শ্বেয়াৰ কৰি দিব পাৰে ফেচবুকতো আপোনালোকে শ্বেয়াৰ কৰি দিব পাৰে ইয়াতে ক্লিক কৰি ত' ভিডিঅ'টো এইখিনি আছিল বন্ধু বান্ধৱীসকল পুনৰ লগ পাম আপোনালোকৰ অন্য এটি ভাল ভিডিঅ'ৰ সৈতে আজিলৈ বাই জয় আই অসম